LPUP 5550 আবেদন কৰা প্ৰাৰ্থীসকলে ডকুমেণ্টছখিনি কেনেকৈ ছাবমিট কৰিব লাগে মই A to Z সেই ভিডিঅ'ত দেখাই দিম তাৰ আগতে একবাৰ নটিছখন চাই লওক ইয়াতে বহুতে ডাউট হৈ আছে যে অকল প্ৰভিজনেল মেৰিট লিষ্টত নাম হোৱা প্ৰাৰ্থীসকলে ডকুমেণ্ট ছাবমিট কৰিব লাগিব নেকি তেনেকুৱা নহয় যিসকল প্ৰাৰ্থীয়ে 5550 আবেদন কৰিছিলে প্ৰভিজনেল মেৰিট লিষ্টত নাম তাকে নাথাকে কোনো কথা নাই অকলোৱে যিসকলে আবেদন কৰিছিলে অকলো পাৰ্টিয়ে এই ৱেবছাইটত গৈ এইটো ৱেবছাইটত গৈ নিজৰ ডকুমেণ্টছখিনি ছাবমিট কৰিব লাগে এতিয়া কেনেকৈ ছাবমিট কৰিব লাগে মই দেখাই দিছোঁ ওকে তাৰ আগতে কেইটামান বিষয় জানি লওক যে আমি ভিতৰলৈ যোৱাৰ আগতে সেইখিনি জানি লওক যে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আইআৰ ছেকেণ্ডাৰী ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব চ' নাম্বাৰখিনি টিপিব তাৰপিছতে এনৰমেণ্ট নাম্বাৰ বেটাৰমেণ্টৰ যিসকলে বেটাৰমেণ্ট চাৰ্টিফিকেট ছাবমিট কৰিছে একেদকলে কি কৰিব লাগিব ইয়াতে বেটাৰমেণ্টৰ অপশ্যনটোত ইয়েছ কৰিব লাগিব আৰু তাতে অপশ্যন ওলাব মই দেখাই দিম বাৰু এইখিনি ইয়াতে চোৱা ইয়াতে এনৰমেণ্ট নাম্বাৰ বহুত বেটাৰমেণ্ট চাৰ্টিফিকেটৰ কি নাই নাম নাই চ' একেদকলৰ কাৰণে মই এটা দেখাই দিছোঁ ইয়াতে মই গোটেইখিনি ডকুমেণ্টছ দেখাব নোৱাৰিম জাষ্ট মই এটা দেখাই দিছোঁ এইটোত এই নাম্বাৰটো দেখিছেনে যিসকলৰ এনৰমেণ্ট নাম্বাৰ নাই ইয়াতে ডকুমেণ্টছৰ ওপৰত ইয়াত যিসকলৰ আসাম ষ্টেট অফেন স্কুলৰ পৰা বেটাৰমেণ্ট দিছে একেদকলে সেই নাম্বাৰটো বহাব লাগিব ঠিক আছে এনৰমেণ্ট নাথাকাসকলে সেই নাম্বাৰটো বহাব লাগিব ঠিক আছে বাকীসকলে এতিয়া চাওক আৰু এইটো দিব আৰু ইয়াৰ অফ পাছিং মানে কি হ'ব ধৰি লওক আপুনি কি দিব লাগিব ইয়াতে মেট্ৰিকৰো দিব লাগিব মেট্ৰিক যদি 2010ত পাছ কৰিছে যদি আপুনি কণ্টিনিউ পঢ়ি যায় তেতিয়াহ'লে কি হ'ব মেট্ৰিকৰ পাছিং ইয়াৰ 2012 হ'ব বোলে আকৌ পাছত 10ত ইফালে কিমান হ'ব 13 আপুনি আকৌ আইআৰ ছেকেণ্ডাৰী কিমানত পাছ কৰিব 13 2 বছৰ ইফালে হৈ থাকে আপুনি আইআৰ ছেকেণ্ডাৰী ফাইনেল ইয়াৰ কোন বছৰত পাছ কৰিছিলে সেইটো লিখিব ঠিক আছে ইয়াতে সাপোজ মই 2000 কিহত দিছিলোঁ তোমাৰ 12ত দিলোঁ হ'ল মই মেট্ৰিক 2012ত দিলোঁ তাৰপিছতে মই আইআৰ ছেকেণ্ডাৰী পাছ কৰিলোঁ 2014 চ' এনেকৈ লিখিব অৰ্থাৎ পাছিং ইয়াৰটো আপোনালোকৰ এনেকৈ অপশ্যন ওলাব তাতে ক্লিক কৰিব তাৰপিছত আছে ছেশ্যন ইয়াৰ অফ ফৰ এক্সাম্পল হিচাপে ইয়াতে দিছে ছেশ্যনটো কি হ'ব আপুনি সাপোজ আমাৰ ছেশ্যনটো কি হ'ব 2000 মই কিহত 12ত মেট্ৰিক পাছ কৰিলোঁ তাৰপিছত 2000 কিহত 14 2012ত মই মেট্ৰিক পাছ কৰিছোঁ যদি সেই প্ৰথম ইয়াৰটোত মই ফাৰ্ষ্ট ইয়াৰ পঢ়িছোঁ হয়নে নহয় ঠিক আছে চ' 14ত কি কৰিছোঁ আইআৰ ছেকেণ্ডাৰী কি কৰিলোঁ পাছ কৰিলোঁ সাপোজ এতিয়া মেট্ৰিকৰ পৰীক্ষাটো কি হ'ব 26ত হ'ব ন এতিয়া 25 হয় একচুৱেলি চাব গ'লে কি হয় 25-26 হয় কিন্তু আমি 26 চনটো ধৰিব লাগিব চ' এইটো হ'ব আপোনালোকৰ ফ্ৰীয়ত ষ্টাডি ফ্ৰীয়তটো ধৰিব লাগিব ঠিক আছে ওকে এইটো ষ্টাডি ফ্ৰীয়তটো আপোনালোকে চাই মেলি দিব লাগিব অৰ্থাৎ 2010 হ'লে আপোনালোকৰ 2012 হ'ব আৰু কাৰোবাৰ যদি 2020 হ'লে তাৰ আইআৰ ছেকেণ্ডাৰী ছেশ্যনটো কি হ'ব 2022 এনেকৈ হ'ব তাৰপিছতে আধাৰ নাম্বাৰটো দিব লাগিব ইয়াত আধাৰ নাম্বাৰ দিছে ইয়াৰ মেইন কাৰণটো হৈছে যিসকল মাল্টিপল পোষ্টত চিলেক্ট হৈ আছে নহয় একেদকলে কি কৰিব ইয়াতে ডাবলকে শ্ব' কৰিব চাগে এইটো আই থিংক ৰেণ্ডমলি কি কৰিব দিয়ে উইথড্ৰ কৰিব চাগে তেনেকুৱা যেন মোৰ লাগি আছে তাৰপিছতে ৰোল নাম্বাৰটো দিব মেট্ৰিকত তাতে এডমিট কাৰ্ডত আপোনালোকে ৰোল নাম্বাৰখিনি পাব চ' এতিয়া চাওক আৰু টাইম দিছে টাইমৰ কথাটো অলপ ডিছকাছ কৰি দিম বহুতে কৈছে নহয় এইটো কম সময় দিছে চ' এটা কথা মনত ৰাখা যেতিয়া NIOSৰ কিনিক ইউডাইছ কোড ছাবমিট কৰিব দিছিলে তেতিয়াও দুদিনে দিছিলে কিন্তু লাষ্টত গৈ 10 দিন দি দিলেগৈ এটা আপোনালোকে মই ৱেবছাইটত ভিজিট কৰিব চাইছোঁ কিন্তু ৱেবছাইট বা পৰ্টেলটো অপেনেই হোৱা নাই পৰ্টেল অপেন হোৱা নাই চ' মই ভাবোঁ যে এইটো তোমাৰ 15-16 তাৰিখ মানলৈকে ডেট দি দিব কিন্তু সেইটো হোপছ নকৰিব আই থিংকছ কিন্তু ডেট এক্সটেণ্ড কৰিব লাগে কাৰণ ইমান কম সময়ৰ ভিতৰত গোটেইখিনি পৰ্টেলে লোড নলয় বা পৰ্টেল অপেনেই নহ'ব ছাৰ্ভাৰ ইমানেই ডাউন হ'ব চ' এইটো বঢ়াব হ'লেও আপোনালোকে 13 তাৰিখৰ ভিতৰত কিন্তু ছাবমিট কৰক কাৰণ মই সেইটো মোৰ আইডিয়াতে কৈছোঁ যে ডেট বঢ়াব লাগে বুলি কিন্তু হয়তো ডেট নবঢ়াবও পাৰে চ' সময়মতে আপোনালোকে কামটো কৰিব তাৰপিছতে এতিয়া চাওঁ ইয়াতে বহুতৰ ডাউট এইটো চাওঁ মই অকণমান ইয়াতে দেখাই দিব চেষ্টা কৰিছোঁ জুম কৰি দিলোঁ এতিয়া চাওক এয়া দেখিছে নহয়
ইয়াতে পাৰ্চনেল ডিটেইলছ ইয়াতে আপোনালোকৰ নেম লিখিব পোষ্ট কেটেগৰী এই অপশ্যনত যেতিয়া আপোনালোকে মোবাইলটোৰ লগত বা লেপটপৰ লগত ক্লিক কৰিব নহয় অট'মেটিকেলি ইয়াত শ্ব' কৰিব তাৰপিছত ডেট অফ বাৰ্থ আপোনাৰ ডেট অফ বাৰ্থটো লিখিব তাৰপিছত পোষ্ট নেম কি হ'ব এছিষ্টেণ্ট টিচাৰ অফ লোৱাৰ প্ৰাইমেৰী বা আপাৰ প্ৰাইমেৰী হ'ব তাৰপিছতে ফাদাৰ্ছ নাম লিখিব মাদাৰ্ছ নেম আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আপোনালোকৰ সেই এপ্লিকেশ্যন নাম্বাৰ যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই তেতিয়াহ'লে এপ্লিকেশ্যন থাকিব লাগিব এপ্লিকেশ্যন আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিবই 100% থাকিব তাত কোনো ডাউট নাই চ' ইয়াত বহাব আৰু তাৰপিছতে চাওক ইয়াতে মাৰ্কশ্বিটখিনি ইয়াতে আপলোড কৰিব কৈছে ইয়াতে ডিড ইউ পাছ হায়াৰ ছেকেণ্ডাৰী ফ্ৰম ৰেগুলাৰ স্কুল অৰ অফেন স্কুল ৰেগুলাৰকৈ পাছ কৰিছেনে তেতিয়াহ'লে ইয়াতে ৰেগুলাৰকৈ দি দিব লাগিব তাৰ পাছতে চাওক ইয়াতে হায়াৰ ছেকেণ্ডাৰী ৰেজিষ্ট্ৰেশ্যন নং হ'ল বা এনৰমেণ্ট নং দুটা দিছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰো দিব পাৰে আপোনালোকে এনৰমেণ্ট নাম্বাৰো দিব পাৰে ঠিক আছে চ' এডমিট কাৰ্ড অফ ইয়ৰ আপলোড হায়াৰ ছেকেণ্ডাৰীৰ এই এডমিট কাৰ্ডটো কি কৰিব লাগিব ইয়াতে দি পেলাই আপলোড কৰিব লাগিব এইটো PDF ফৰ্মেটত দিব লাগিব আকৌ দিছে হায়াৰ ছেকেণ্ডাৰী ছেশ্যন এই ইয়াতে এজনে লিখিছে হায়াৰ ছেকেণ্ডাৰী ছেশ্যনটো একচুৱেলি এইটো ছাপ'জ ছেশ্যনটো হ'ব পাছ কৰাৰ ছেশ্যনটো হ'ব হয়নে নহয় ইয়াতে এটা এক্সাম্পল দিছে ইয়াতে চাওক ইয়াত মই দেখাই দিছোঁ ইয়াতে এটা ফৰ্মেট দিছে এই ফৰ্মেটটোক চাওক ইয়াত 2 বছৰ লাগে ন হায়াৰ ছেকেণ্ডাৰী কমপ্লিট কৰোঁতে আমাক কেইবছৰ লাগে 2 বছৰ কাৰণ ইয়াতে এক্সাম্পল হিচাপে দেখাইছে 2002 চনত যদি কি কৰে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ পঢ়ে তেতিয়াহ'লে নেক্সট বছৰ 2001 বা 2002ত কি পঢ়েগৈ ফাইনেলটো দিব চ' ইয়াতে এইজনে যিটো চিলেক্ট কৰিছে এইটো একচুৱেলি ৰং হয় 2000 এইটো 16টো কি হ'ব 18 হ'ব 2 বছৰ লাগে ন এই ফ্ৰীয়তটো কিমান ইয়াৰ্ছ লাগিছে ফ্ৰীয়ত মানে ডিউৰেশ্যন 2 ইয়াৰ্ছ লাগে নাই এই 2 ইয়াৰ্ছ ইয়াতে লিখিব লাগিব তাতে খোলাবই ফৰ্মেট খোলাবই তাত ক্লিক কৰিলে আপোনালোকে ফৰ্মেট পাব সেই ফৰ্মেট মতে বহাই দিলে হৈ গ'ল তাৰপিছতে চোৱা হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সাম ইয়াৰ কোনটো বছৰত দিছিলে ইয়াতে প্লিজ চিলেক্ট ইয়াৰ ইয়াতে কোনটো বছৰ ফাইনেল ইয়াৰ দিছিলে ইয়াতে পিৰিয়ডটো আৰু ফাইনেল ইয়াৰ কোনটো বছৰত দিছিলে এইটো ইয়াতে চিলেক্ট কৰিব লাগে বহুত ইজি সাপোজ মোৰ কথাটো ক'লো মই 2014ত দিছো 2014 এনেকৈ ক্লিক কৰিব লাগে হায়াৰ ছেকেণ্ডাৰী বেটাৰমেণ্ট এণ্টাৰ অনলি ফাৰ্ষ্ট বেটাৰমেণ্ট ইয়াতে বিজ্ঞাপনতো দিয়া আছিল আমাৰ ফাৰ্ষ্ট বেটাৰমেণ্টটোৱে এপ্ৰুভ কৰে এনেকুৱা কিছুমান বহুত পাৰ্টি আছে ফাৰ্ষ্ট বেটাৰমেণ্টত ফেল কৰিছে চ' ছেকেণ্ড বেটাৰমেণ্ট আপলোড দিছে চ' মই ভাবোঁ আপোনালোকে যিখন ডকুমেণ্টছ বা যিখন বেটাৰমেণ্টৰ চাৰ্টিফিকেট এপ্লাই কৰোঁতে দিছিলে সেই বেটাৰমেণ্টৰ চাৰ্টিফিকেটটোৱে আপলোড কৰিব লাগে চ' এতিয়া একো চেঞ্জ নকৰিব এইটো ভুল নকৰিব হা যিটো ডকুমেণ্টছ আপলোড দিছিলে যিটো বেটাৰমেণ্ট চাৰ্টিফিকেট আপলোড দিয়া হৈছিলে সেই বেটাৰমেণ্ট চাৰ্টিফিকেটটোৱে ইয়াতে দি দিব ইয়াতে এপ্লাই ফৰ হায়াৰ ছেকেণ্ডাৰী বেটাৰমেণ্ট নং ইয়াতে দিছে কৰিছিলে নে ইয়েছ অৰ নো ওলাব ইয়াতে ইয়েছ দিব তাৰপিছত প্লিজ চিলেক্ট এক্সাম ব্লক কোনটো ব্লকত এক্সাম দিছিলে ইয়াতে ওলাব আৰু ইয়াতে আছে তোমাৰ আসাম ষ্টেট অফেন স্কুলৰ ইয়াতে এনৰমেণ্ট নাম্বাৰ কথাটো কওঁতে মই অলপ আগতে দেখুৱাই আহিছোঁ ইয়াতে চাওক ইয়াত চাওক এইটো আসাম ষ্টেট অফেন স্কুল যাক আমি ASOS বুলি কওঁ নহয় আছে নাই এইটো আছে চ' এনৰমেণ্ট নাম্বাৰটো যিহেতু নাই আপোনালোকে সেই নাম্বাৰটো দিব পাৰে ইয়াতে বাদ বাকী ক'তো নাই চাৰ্টিফিকেট বা এডমিটত চাব আপোনালোকৰ এনৰমেণ্ট নাম্বাৰ বুলি ক'তো নাই চ' আপোনালোকে এই চিৰিয়েল নাম্বাৰটো দিলে গম পাব অ'কে ইয়াতে এনৰমেণ্ট নাম্বাৰ সেইখিনি দিব পাৰে তাৰ পাছতে চাওক এনৰমেণ্ট নাম্বাৰ নথকাসকলে কি কৰিব লাগে সেইটো কৰিব লাগে হৈ গ'ল তাৰ পাছতে ইয়াতে এটা প্ৰব্লেম আহিছে এছেক অল আসাম ছেকেণ্ডাৰী এডুকেশ্যন হায়াৰ এডুকেশ্যন কাউন্সিলৰ পৰা এছেকৰ পৰা যিসকলে কি কৰিছিলে এক্সাম পাছ কৰিছে একেদকলৰ অপশ্যনটো নাই চ' একেদকলক মই কি কৰোঁ আজি 3টা বজালৈকে ৱেইট কৰিব মই কৈছোঁ কাৰণ কালি ৰাতি এই ৱেবছাইটটো দিছেহে চ' একেদকলে ৱেবছাইটটো অলপমান মডিফাই কৰিব পাৰে ইয়াতো যেহেতু অপশ্যন ওলোৱা নাই চ' মই ভাবোঁ নো অপশ্যনত দি পেলাই এতিয়া ছাবমিট কৰিব নালাগে অলপ ৱেইট কৰক ৱেইট কৰিলে আই থিংক বেষ্ট হ'ব বুলি ভাবোঁ কাৰণ একবাৰ ছাবমিট কৰাৰ পিছত পুনৰ ছাবমিট কৰিব নোৱাৰে চ' গোটেই ডিটেইলছখিনি ক্লিয়াৰ কৰাৰ পিছতে এইটো ছাবমিট কৰিব লাগে যিসকলে এছেকৰ পৰা দিছে অ'কে ময়ো ইমেইল কৰিছোঁ কিন্তু ইমেইল এতিয়ালৈকে ৰেছপণ্ড হোৱা নাই চ' ইমেইল যদি ৰেছপণ্ড কৰে ডেফিনেটলি মই আপোনালোকক ভিডিঅ' আকাৰে জনাই দিম কি লিখিব লাগিব আৰু যদি
আজি 3 বজালৈকে নাহে যে সেম দেখাই থাকে বা কোনোবাই গম পাবই নহয় সবৰে ইমেইল হয়তো ৰিপ্লাই দিবও পাৰে বা নিদিবও পাৰে ময়ো কৰিছোঁ যদি কোনোবাই ইমেইল কৰিছিলে বা ৰিপ্লাই দিছে আৰু ৰিপ্লাই দিয়াত যদি ইয়াতে ইয়েছ অপশ্যন বা নো অপশ্যনত ক্লিক কৰিব কৈছে তেতিয়াহে কৰিব এনে উইদাউট কনফাৰ্মেশ্যন বা ফিক্স ইনফৰমেশ্যন নোহোৱাকৈ আপোনালোকে এপ্লাই কৰি নিদিব সেই কথাটো মনত ৰাখিব দেই ইয়াতে ইয়েছ আৰু নো অপশ্যন ওলাইছে চ' আপোনালোকে সেই কথাটো মনত ৰাখিব তাৰপিছতে আয়াৰ ছেকেণ্ডাৰী ইয়াতে আধাৰ ডিটেইলছটো দিছে তোমাৰ মেট্ৰিকৰ ইয়াতে ৰোল নাম্বাৰটো দিব লাগিব হাই স্কুল লিভিং চাৰ্টিফিকেট হ'ল তাৰপিছতে আধাৰ নাম্বাৰ দিব লাগিব তাৰপিছতে কোনটো বছৰ পাছিং ইয়েৰটো আপোনালোকে দিব লাগিব ঠিক আছে পাছিং ইয়েৰ আপোনালোকে কোনটো বছৰ মেট্ৰিক পাছ কৰিছে সেই ডিটেইলছটো ইয়াতে বহাব লাগিব তাৰপিছতে ইয়াতে ডকুমেণ্টছ আপলোড ডকুমেণ্টছ ইয়াতে আপলোড ডকুমেণ্টছ দিব দিছে নহয় এই আপলোড ডকুমেণ্টছবিলাক আপোনালোকে ডকুমেণ্টছখিনি আপলোড কৰিব তাৰপিছতে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছতে ছাবমিট কৰিব বি কেয়াৰফুল ছাবমিট কৰাৰ আগতে আপোনালোকে একবাৰ মেটচিং হৈছেনে নাই খুব ধুনীয়াকৈ একবাৰ একদম টাইম দি তোমাৰ চেক কৰিব কাৰণ এনেকুৱা বহুত পাৰ্টি আছে তোমাৰ কি হৈছে ভুলকৈ ছাবমিট কৰি দিয়া আৰু ইয়াতে বহুত কেণ্ডিডেটে কমেণ্ট কৰি আছে ৰাতিপুৱা যিটো ভিডিঅ' আপলোড দিছিলোঁ তাতে মই ডিটেইলছখিনিও কৈছোঁ ইয়াৰ বিষয়ে যিসকলৰ মেট্ৰিকৰ হেণ্ডমিট কাৰ্ড বা অন্যান্য ডকুমেণ্টছ হেৰাইছে বুলি কৈছে চ' আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰোঁতে বা এপ্লাই কৰোঁতে যিটো এডমিট কাৰ্ড দিছিলে সেইটোকে দি দিয়ক কাৰণ উপায় নাই এতিয়া টাইমো নাই চ' আৰু ডকুমেণ্টছ হেৰাব দিয়াটো এটা বিপদ আৰু দেই ডকুমেণ্টছ একচুৱেলি ধুনীয়াকৈ ৰাখিব লাগে একদম প্ৰপাৰ প্লেছত ডকুমেণ্ট হেৰাই গৈছে আৰু চাকৰি নোপোৱাৰ আগতে কি হ'ব চাকৰি পালেতো গোটেইগাল ডকুমেণ্টছে হেৰাই যাব চাকৰি পোৱাৰ পিছত ডকুমেণ্টছৰ প্ৰতি ইমান কিবা নাথাকেগৈ চ' প্ৰেক্টিকেল নলেজ ফালৰ পৰা ক'লোঁ চাকৰি পালে মানে ডকুমেণ্টছখিনি ক'ত কি হৈ থাকে কোনো গম নাপায় কিন্তু চাকৰি বিচাৰোঁতেহে আমি ডকুমেণ্টছখিনি বেছিকৈ কেয়াৰ কৰোঁ চ' সিমানখিনিয়ে ক'লোঁ সেইটোৱে আছিল আৰু যদি কিবা বুজি নোপোৱা আছে মোৰ হোৱাটছআপ নাম্বাৰত আপোনালোকে সুধিব পাৰে ইয়াতে মই লিখি দিছোঁ 8471854542 ইয়াতে কিন্তু কোনো কল নকৰিব প্লিজ কোনেও কল নকৰিব আপোনালোকে হোৱাটছআপ কৰিব মই ডেফিনেটলি ৰিপ্লাই দিম